লাগিছে, বহুত কষ্টৰ মূৰত এইখিনি ফল পাইছোঁ। সোনকালে ৰাতিপুৱা সোনকালে উঠিয়ে ৰানিং কৰিছোঁ, আবেলিও ৰানিং কৰোঁ, বহুত কষ্টৰ মূৰত পোৱাৰ কাৰণে ভাল লাগিছে। পইচাৰ কথা চলিছিল নাই? চলা পইচা ৰাখো সেই দানে। তোমাৰ কেনে লাগিছে? বহুত ভাল লাগিছে। ইয়াত টকা পইচাৰ খেল চলিছিল? তুমি কেনেকে প্ৰিপাৰেশ্যন কৰিছিলা? মই প্ৰিপাৰেশ্যন কৰিছোঁ, বহুত কষ্ট হৈছে প্ৰিপাৰেশ্যন কৰোঁতে। এই ক্ষেত্ৰত মোৰ দাদা আৰু বাইদেউ বহুতখিনি হেল্প কৰিছে। আৰু ৰাতিপুৱা মৰ্ণিং টাইমত সিহঁতে যোগাই দি নিজে ফিল্ডত লৈ যায়, আৰু ফিল্ডখন আমাৰ বহুত দূৰত হয়, হ'লে দাদাই চাইকেলত লৈ যায় আৰু মই তাতে ফিল্ডত নামি প্ৰেক্টিছ কৰোঁ, এনেকৈ কৰাৰ ফিল্ডত তাতে প্ৰেক্টিছ কৰি আৰু ঘৰত আহি আকৌ কলেজ যাব লাগে, এনেকৈ প্ৰেক্টিছ কৰিছিলোঁ। তাৰপিছত আজি সেই বহুতখিনি কষ্ট ফল আজি পাইছোঁ, যথেষ্ট ভাল লাগিছে। আৰু স্বচ্ছ ইনকামভাৱে হোৱাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ।